অবশেষ দুটা বছৰৰ মূৰত পুনৰ আৰম্ভ হ'ল কা আন্দোলন। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছিল যে কভিডৰ তৃতীয়লানি ভেকচিন অভিযান অৰ্থাৎ বুষ্টাৰ ড'জ অভিযান শেষ হোৱাৰ পাছতে কাৰ ৰুল ফ্ৰেম কৰা হ'ব, কাৰ্যকৰীকৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইয়াৰ মাজতে পুনৰ কা আন্দোলনে গা কৰি উঠিছে। দুবছৰৰ মূৰত ৰাজপথত কাৰ বিৰুদ্ধে প্ৰতিবাদত নামিল আছো, আছুৰ নেতৃত্ব, আছুৰ সকলো সদস্য নামিল ৰাজপথত। কাৰ বিৰুদ্ধে ৰণসিঙা আকৌ এবাৰ বজালে আছুৱে। 2019ৰ ডিচেম্বৰ আৰু 2020ৰ ফেব্ৰুৱাৰী মাৰ্চলৈ যিধৰণে ৰাজ্যত কা বিৰোধী প্ৰতিবাদ হৈছিল, আজিৰ এই প্ৰতিবাদৰ পিছত আকৌ প্ৰশ্নৰ অৱতাৰণা হৈছে যে পুনৰ সেই পৰিৱেশ ৰাজ্যলৈ ঘূৰি আহিব নেকি। আজি ৰাজ্যত যি মুহূৰ্তত গুৱাহাটীত প্ৰতিবাদ সাব্যস্ত কৰিছিল আছুৱে, সেই মুহূৰ্ততে ব্যাপক আৰক্ষী বেষ্টনী গঢ়ি তোলা হৈছিল, আন্দোলনকাৰীক ৰুধিবলৈ তৎপৰ হৈ আছিল আৰক্ষী। আৰু এই আন্দোলনৰ পৰাই আজি লক্ষ্য কৰা গ'ল যে আছুৰ নেতৃত্বই যিধৰণে হুংকাৰ দিছে, এই হুংকাৰ দৰাচলতে প্ৰতিবাদ ধাৰাবাহিকভাৱে আগুৱাই নিয়া হ'ব নেকি, এই হুংকাৰে সেই ইংগিতকে দিছে নেকি, সেই প্ৰশ্নৰ এতিয়া অৱতাৰণা হৈছে। আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাই আজি এই আন্দোলনৰ পৰাই মন্তব্য কৰে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভয় খাইছে। আজি বিধানসভাৰ এক বিশেষ অধিৱেশন অনুষ্ঠিত হৈছিল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিধানসভাত আছিল যদিও তেওঁৰ মনটো কা আন্দোলনত আছে বুলি মন্তব্য কৰে শংকৰ জ্যোতি বৰুৱাই। কভিডৰ বাবে আন্দোলন স্থগিত হৈছিল কিন্তু এতিয়া আকৌ শক্তিশালী ৰূপত কা আন্দোলন হ'ব বুলি মন্তব্য কৰিছে শংকৰ জ্যোতি বৰুৱাই। আনফালে আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যও এই প্ৰসংগত মন্তব্য কৰি কয় যে খিলঞ্জীয়া মানুহৰ বুকুত অগ্নি জ্বলি আছে, আমাৰ আন্দোলনক চৰকাৰে ৰুধিব নোৱাৰে, আন্দোলনো চলিব, আলোচনাও চলিব কিন্তু সমাধান লাগিব। কাৰ বিৰুদ্ধে আজি যিধৰণে প্ৰতিবাদ কৰা হ'ল, এই প্ৰতিবাদলৈ অনাগত দিনত এই ধৰণে আছুৱে কৰা প্ৰতিবাদসমূহত পূৰ্বৰ দৰে সৰ্বসাধাৰণে সঁহাৰি দিবনে নিদিয়ে, সেয়া এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আকৌ বিগত বৰ্ষ 2019 আৰু 2020ত যিধৰণে প্ৰতিবাদ হৈছিল সেই ধৰণৰ প্ৰতিবাদ ৰাজ্যৰ ৰাজপথত দেখা যাব নেকি। 7খন ৰাজ্যত উত্তৰ পূবত আজি নেচৰ উদ্যোগত প্ৰতিবাদ কৰা হৈছিল কাৰ বিৰুদ্ধে, আৰু কাৰ বিৰুদ্ধে নেচৰ উদ্যোগত যি প্ৰতিবাদ কৰা হ'ল উত্তৰ পূবযোৰা, এই প্ৰতিবাদে আকৌ এবাৰ ৰূপ ল'ব নেকি কা আন্দোলনৰ 2019ৰ ডিচেম্বৰৰ সময়ছোৱাৰ দৰে এটা পৰিৱেশে। আহ্বানত আমি পদুখম ছাত্ৰ সন্থাই মহানগৰীত আমি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ আৰু আজিৰ এই কাৰ্যসূচীত এটা কথা প্ৰমাণ হৈ গ'ল, মুখ্যমন্ত্ৰীয়ে যে দম্ভালি মাৰি কৈ থাকে এই গণতান্ত্ৰিক এই আন্দোলনলৈ তেখেতে কেৰেপ নকৰে, ভয় নেখায়, এই আন্দোলনক কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে বা কোনেও গুৰুত্ব নিদিয়ে বুলি যে দম্ভালি মাৰি থাকে, এইটো কথা প্ৰমাণ হৈ গ'ল যে আন্দোলনৰ দিন ঘোষণা কৰাৰ লগে লগে ৰাতিপুৱাৰ পৰা ইয়াত বাছে বাছে গাড়ীয়ে গাড়ীয়ে তেওঁৰ নেতৃত্বাধীন গৃহ বিভাগৰ হাজাৰ হাজাৰ পুলিচ ইয়াত তেখেতে থিয় কৰাবৰ কাৰণে বাধ্য হ'ল আৰু এই কথাটো এইটো প্ৰমাণ কৰিলে যে তেখেতে এতিয়াও আন্দোলনলৈ, এই গণতান্ত্ৰিক আন্দোলনলৈ সমীহ কৰে, ভয় কৰে, সেই কথাটো প্ৰমাণ কৰি দিলে। আৰু আজি ভাৰতৰ স্বাধীনতাৰ 75 বছৰ এই অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি যি বিশেষ বিধানসভা তেখেতসকলে আয়োজন কৰিছে, সেই বিধানসভাৰ একে সময়তে আমি আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু এইটো কথাও আমি স্পষ্টকৈ ক'ব পাৰোঁ যে তেখেতৰ মনটোহে বিধানসভাত, মানুহটোহে বিধানসভাত আছে, মনটো আচলতে এই কা আন্দোলনত কি হৈ আছে, ইয়াত যে আছে সেই কথাটো স্পষ্ট, যাৰ কাৰণে ইয়াত ৰাতিপুৱাৰ পৰা যিধৰণৰ পহৰা দিছে বা যিধৰণৰ কাম কাজ কৰিছে ইয়ে প্ৰমাণ কৰিলে যে এতিয়াও তেখেতৰ মনত ভয় আছে, ভীতি আছে, কেনেবাকৈ এই আন্দোলনে আকৌ গণতান্ত্ৰিক এই আন্দোলনে কেনেবাকৈ চৰকাৰখন আচলতে গাদীচ্যুত কৰিব নেকি, এই কথাটো তেওঁ এতিয়াও ভয় খায় আৰু আমি সেই কামটো কৰিবৰ কাৰণে আমি সক্ষম। আমাৰ গুৱাহাটী ক্লাবৰ ৰোটাৰীত এই কাৰ্যসূচীৰ ৰূপায়ণৰ যুঁজা কৰা হৈছিল, প্ৰশাসনে জনালে যে নহয় অকল সৰু সজাইহে প্ৰতিবাদ হ'ব পাৰে, বেলেগত প্ৰতিবাদ হ'ব নোৱাৰে, সেই কথাটোত অসম চৰকাৰৰ এই দমনমূলক ব্যৱস্থাক আমি ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ, কাৰণ শান্তিপূৰ্ণ অহিংস আন্দোলন হ'ব পাৰে, অহিংস গণতান্ত্ৰিক আন্দোলন ৰাইজৰ কৰাৰ অধিকাৰ আছে আৰু আজি যি সময়ত সন্মানীয় অসম বিধানসভাই দেশৰ স্বাধীনতাৰ 75 বছৰ উপলক্ষে এটা বিশেষ অধিৱেশন পাতিছে, এটা পবিত্ৰ অনুষ্ঠান, সেই পবিত্ৰ অনুষ্ঠান চলি থকাৰ মাজতেই সময়তেই গুৱাহাটীৰ মাজমজিয়াত অহিংস গণতান্ত্ৰিকভাৱে কৰা এই আন্দোলনক বাধা দিয়া হ'ল, দমন কৰা হ'ল আৰু গণতান্ত্ৰিক ব্যৱস্থাক ইয়াক হত্যা কৰা হ'ল আৰু তেনে মানসিকতাক আমি ধিক্কাৰ দিছোঁ আৰু এটা কথা আমি চৰকাৰক কঠোৰভাৱে সকিয়াই দিব বিচাৰিছোঁ যে আমাৰ
আমাৰ অহিংস গণতান্ত্ৰিক আন্দোলন এনে দমনে স্তব্ধ কৰিব নোৱাৰিব, আমাৰ কণ্ঠ ৰোধ কৰিব নোৱাৰিব। আমি খিলঞ্জীয়া মানুহৰ স্বাৰ্থত সুৰক্ষিত ভৱিষ্যতৰ বাবে শান্তিপূৰ্ণ গণতান্ত্ৰিক অহিংস আন্দোলন আমি অব্যাহত ৰাখিম।